কোনোবাখন বিদ্যালয় বহিছে গছৰ তলত। আন কোনোবাখনৰ বেৰৰ ফাকেৰেই ওলোৱা সোমোৱা শিক্ষাৰ্থীৰ। ক'ৰবাত আন্তঃগাঁথনি আছে, নাই শিক্ষাৰ্থীহে, নাই ডেস্ক বেঞ্চ, বস্তাত বহিয়ে বহু বিদ্যালয়ত পাঠ গ্ৰহণ শিক্ষাৰ্থীৰ। সৰুপথাৰৰ দক্ষিণ প্ৰাথমিক শিক্ষাখণ্ডৰ অন্তৰ্গত কেইখনমান চৰকাৰী বিদ্যালয়ৰ দৃশ্য এয়া। প্ৰথমেই চাওক সুন্দৰ আন্তঃগাঁথনিৰ এখন বিদ্যালয়। বিদ্যালয় পকী, পকী বাথৰুম, পকী ৰান্ধনীঘৰ, খোৱাপানীৰ পৰা ডেস্ক বেঞ্চলৈকে সকলো ঠিকেই আছে। কিন্তু জোৰহতীয়া ধন্দাচাম প্ৰাথমিক বিদ্যালয়ত নাই শিক্ষাৰ্থীহে। উল্লেখযোগ্য যে শিঙিমাৰী জনজাতি এল পি স্কুলত শিক্ষাৰ্থী আছে 45 গৰাকী, শিঙিমাৰী জনজাতি এম স্কুলত শিক্ষাৰ্থী আছে 38 গৰাকী, ঠিক সেইদৰেই চুঙাজান ত্ৰিবেণী এল পি স্কুলত শিক্ষাৰ্থী আছে 90 গৰাকী, ফকৰুদ্দিন আলী আহমেদ এল পি স্কুলত শিক্ষাৰ্থী আছে 246 গৰাকী। কিন্তু বিদ্যালয় গৃহৰ নামত একো একোটা জুপুৰি সদৃশ ঘৰ, বেৰৰ ফাকেৰে ওলোৱা সোমোৱা কৰে শিক্ষাৰ্থীয়ে, নাই ডেস্ক বেঞ্চ, নাই চকী টেবুল, কোনো শিক্ষণ সামগ্ৰী নথকাৰ বাবেই ভীষণ অসুবিধাৰ সন্মুখীন ছাত্ৰ ছাত্ৰী শিক্ষকসকল। বিল্ডিং নাই পোৱা, আমি এনেই অনুদান দুই এটা পাইছোঁ ছাৰ, তাৰ বাদ বাকী আমি একো এটা সাহাৰ্য পোৱা নাই। ক্লাছ এল কে জিৰ পৰা ক্লাছ ফাইভলৈকে আমি পঢ়াবলৈ অসুবিধা হয়, ধৰক ৰান্ধনীঘৰ এটা ইয়াত আছে, কেতিয়াবা ভাত চব্জি বা কিবা বনালে মানে অসুবিধা, ধোঁৱাৰ পৰা ল'ৰা ছোৱালীক পঢ়িব নোৱাৰে, আমি গভৰ্ণমেণ্ট ফালৰ পৰা একো সুবিধা পোৱা নাই। ইয়াৰে ফকৰুদ্দিন আলী আহমেদ প্ৰাথমিক বিদ্যালয়ৰ 246 গৰাকী ছাত্ৰ ছাত্ৰীৰ বাবে জৰাজীৰ্ণ গৃহটোৰ ভিতৰত ঠাইৰ অভাৱ হোৱাত প্ৰথম, দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰিছে গছৰ তলত। আমি যথেষ্ট সমস্যাত ভুগিছোঁ, যিহেতু আমাৰ ল'ৰা ছোৱালীবোৰ আহে, এই ধূলিয়ে বালিয়ে বহিব লাগে, গাৰ্জেণ্টো অলপ পঠাবলৈ বেয়া পায়। বিদ্যালয়ৰ গৃহটিয়েই মানে অসুবিধা আছে, তাৰপৰা আমাৰ বিদ্যালয়ৰ চাৰিবেৰাটো আমাৰ সম্পূৰ্ণ হোৱা নাই, ভগাচিৰা ঘৰতে পঢ়াবলগীয়া হৈছে। এনে তথৈবচ অৱস্থাৰ মাজতেই ৰাজ্যৰ শিক্ষা বিভাগে অনুষ্ঠিত কৰিব গুণোৎসৱ। কিন্তু এইসমূহ বিদ্যালয়ে গুণোৎসৱত কেনেকৈ ফেৰ মাৰিব, সেয়াহে এতিয়া চিন্তাৰ বিষয়। ইমান খাম খেয়ালিৰ মাজেৰে বিদ্যালয় চলি থকাৰ পিছতো কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই শিক্ষা বিভাগে, তাৰ উত্তৰ দিবনে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? সৰুপথাৰৰ পৰা অৱনী শৰ্মা, DY365।